এম ৰয়ফুল হকৰ কবিতা আমি অসমীয়া। আমি অসমৰ নতুন সুৰুজ, পোহৰ বিলাম অসমীয়া জাতিক, হিংসা বিদ্বেষ কুসংস্কাৰ আঁতৰ কৰি শাস্তিবিহীন কলংক জাতিদ্ৰোহীক। কপালৰ ঘাম মাটিত পেলাই জাতিৰ হকে কৰিম কৰ্ম, বিদেশীয়ে অপচেষ্টা কৰিলেও আমি বিভেদ নহওঁ জাতি ধৰ্ম। মহাপুৰুষদ্বয় শংকৰ আজানৰ দেশৰ সন্তান আমি, নানা জাতি নানা ধৰ্মৰ লোক থাকো সদায় মিলি জুলি। কেতিয়াও নাভাবো আপোন পৰ হিন্দু মুছলমান বুলি, হাৰে হিমজুৱে আমি অসমীয়া, এজনে আনজনক লওঁ আঁকোৱালি।